নমস্কাৰ। আবৃত্তি কৰিবলৈ লৈছোঁ সঞ্জীৱ গগৈৰ কবিতা নষ্টালজিয়া। ঘোলা পানীৰ নৈ নান্দা, নগা পৰ্বতৰ বুকুৰ পৰা বৈ অহা, দিশৰ বুকুত বিলীন হোৱা, চিৰ চিনাকি আমাৰ অতি মৰমৰ ইতিহাসৰ পাতত জিলিকি থকা চিৰ যৌৱনা প্ৰাণোচ্ছলে ততিনী। তোৰ বুকুতে আছে শিলৰ সাঁকো, যি গঢ়িছিল দুয়ো পাৰৰ সমন্বয়ৰ সেতু। গৌৰী সাগৰ, ৰুদ্ৰসাগৰ, জয়সাগৰ, চিনাকি নাম শিৱসাগৰৰ। ইতিহাসে গৰকা মগৰা হাতত মোৰ ঘৰ, তাতেই আছে মোৰ শৈশৱ কৈশোৰৰ স্মৃতি বিজড়িত বিল মাহিকুৰ। নদী বিল একাকাৰ কৰি সাঁতুৰি নাদুৰি ডাঙৰ দীঘল হলোঁ, কটনা ঘটনা দুৰ্ঘটনাৰ মুখামুখি হৈ হাঁহি সামৰি সহি থলোঁ, মধুৰ মিলনমালা গাঁঠি গলোঁ হিয়াৰ সঁফুৰাত আল ফুলকৈ। আজি আৰু নাই সেই মাহে ঘাঁহে মাছে কাছই উভৈ নদীৰ গাঁওখনি মোৰ। সঁচাই এয়াই হয়তো ইতিহাস সময়ৰ।